চাইকেল নহয় টিলিঙা নতুন এটা খণ্ডলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু মই আজি আহি উপস্থিত হৈছোঁ দুধনৈ সমষ্টিৰ অন্তৰ্গত খৰিয়াপাৰা গাঁৱত। আৰু এই খৰিয়াপাৰা গাঁৱত প্ৰায় 100ৰো অধিক পৰিয়াল আছে। জনসংখ্যাৰ কথা যদি কওঁ, এই খৰিয়াপাৰা গাঁৱত জনসংখ্যা 600ৰো অধিক আৰু অধিকাংশ লোকে কিন্তু কৃষিজীৱী লোক। গতিকে মই ইয়াতে যিহেতু এতিয়া আহি উপস্থিত হৈছোঁ, কিছুসংখ্যক লোকক মই ইয়াতে প্ৰত্যক্ষ কৰিছোঁ। তেখেতসকলৰ পৰা মই কিছু মনৰ বতৰা ল'ব কাৰণে চেষ্টা কৰিম, কথা বতৰা পাতিম। আৰু যিহেতু 24ৰ নিৰ্বাচন সমাগত, গতিকে 24ৰ নিৰ্বাচনক লৈ তেখেতসকলৰ আশা প্ৰত্যাশা কেনেকুৱা, গাঁওখনত কি ধৰণৰ উন্নয়ন হ'ল কি নহ'ল, এই সকলোবোৰ সামৰি তেখেতসকলৰ পৰা মই মন্তব্য ল'ব কাৰণে চেষ্টা কৰিম। বাকী গছৰ ছাত বহিছে, হয় হয় বহিছোঁ, অলপ গৰমটো বহুত পৰিছে, যথেষ্ট গৰম। বিদ্যুৎ থাকেনে নাথাকে? বিদ্যুৎ আমাৰ ইয়াতে মানে সেই এতিয়া বৰ্তমান যিটো বিদ্যুতৰ কণ্ডিশ্যন, সেইটো মানে সেই এই আহে এই যায় ঠিক তেনেধৰণৰ এটা কণ্ডিশ্যন। আৰু বেছিভাগ সময়তে আমি বিদ্যুৎ মানে নাপাওঁ। দেখিছোঁ বৰ ধুনীয়াকৈ গাঁৱৰ মানুহসকলে মহিলা পুৰুষে লগ হৈ কিবা আলোচনা চলিছে, নহয় হয় আলোচনা চলিছিল আমাৰ আমাৰ যিহেতুকে বিদ্যালয় এখন আমাৰ ইয়াৰ পৰা ইতিমধ্যে আন এখন বিদ্যালয়ত গুচি গৈছে, সেই সম্পৰ্কে আমি আলোচনা কৰাৰ কাৰণে আজি আমি ইয়াতে একগোট হৈছিলোঁ। আৰু বিদ্যালয়খন ভাল সময়তে আহি উপস্থিত হৈছে তেতিয়াহ'লে। আচ্ছা, এই 24ৰ নিৰ্বাচন আহি আছে, লোক নিৰ্বাচন আহি আছে, কিমান আশাবাদী? আশাবাদী মানে এতিয়া ধৰক আমি তেওঁলোকৰ পৰা যথেষ্ট আশা কৰোঁ, কাৰণ আমাৰ ইয়াতে এতিয়া 4-5টা আমাৰ যিটো মেইন ৰোড সেইটো নিশ্চয় হৈছে, কিন্তু বাকী যিখিনি আমাৰ অলপ ভিতৰৰ ভিতৰৰ ৰাস্তা আছে সেই ৰাস্তাখিনি আজিলৈকে আমাৰ একেবাৰে মানে ডেভেলপ হোৱা নাই, একেবাৰে আমি মানে দুৰ্যোগ ভুগি আছোঁ। গতিকে সেইখিনি মই জানিব পাৰিছোঁ আপোনালোকৰ গাঁৱত খেতি প্ৰায় 90%ৰ অধিক লোক খেতিখনৰ লগত কৃষিৰ লগত জড়িত, গতিকে পথাৰত যিটো জলসিঞ্চনৰ ব্যৱস্থা আমাৰ ইয়াত জলসিঞ্চনৰ ব্যৱস্থা একেবাৰে নাই, কাৰণ আমি মই মানে জানাত ইয়াতে 1967 মানতে এটা আমাৰ কৃষ্ণাই নদীৰ পৰা পামঘাটলৈকে এটা কেনেল দিয়া হৈছিল, ঢং এটা দিয়া হৈছিল, সেই ঢঙেৰে আজিলৈকে 67ৰ পৰা আজিলৈকে 2023লৈকে এজন মানুহ উপকৃত হোৱা নাই, তাৰমানে এফোটাও পানী পোৱা নাই, তাৰ পৰা কোনো পানী পোৱা নাই। আৰু সেইকাৰণে আমাৰ মানুহখিনি আচলতে কৃষিত বহুখিনি পিছ পৰি আছে। গতিকে এই ক্ষেত্ৰত যদি আগবাঢ়িব লগা হয়, চৰকাৰলৈ আমি আহ্বান জনাম এই কেনেলটোৰ এটা যে সুব্যৱস্থা কৰি দিয়ে, তেনেহ'লে নিশ্চয় আমাৰ ৰাইজ যথেষ্ট উপকৃত হ'ব। গাঁওখনত বহুত চৰকাৰ আহিল, বহুত চৰকাৰ গ'ল, বহুত সাংসদ সলনি হ'ল, বিধায়ক সলনি হ'ল, কিন্তু গাঁওখনৰ পৰিৱেশটো আপোনালোকে দেখিছে, পৰিৱৰ্তন কেনেকুৱা ধৰণৰ হৈছে? পৰিৱৰ্তন বৰ্তমানলৈকে ঠিক পৰিৱৰ্তন হোৱা, আমাৰ খালী মাত্ৰ এটা পৰিৱৰ্তন দেখা পালোঁ যে আমাৰ যিটো মেইন ৰোড এইটোৱে অলপমান আছে, তাৰ বাহিৰে এনে পথাৰুৱা ক্ষেত্ৰততো আগৰ ব্যক্তিজনে কৈয়ে গ'ল যে তাত আমাৰ কোনো এটা সংলগ্ন নাই তেওঁলোকৰ লগত। 24ৰ ইলেকশ্যন আহি আছে, বয়সীয়াল ব্যক্তি হিচাপে কি আশা কৰিছে, কেনেকুৱা ধৰণৰ? আমি বুজিছোঁ যে যদি মই অকলে নহয়, গাঁওখনৰ ৰাইজে যদি সকলোৱে যদি এটা অনুভৱ কৰে, তেতিয়াহ'লে আমাক আমি যিটো আমি আজি আজি যিটো চৰকাৰ বহি আছে সংসদত, সেই চৰকাৰ বিজেপি চৰকাৰ, আৰু বিজেপি চৰকাৰখনে যদি আমাক যিটো এটা ব্যাখ্যা দিছে, সেই ব্যাখ্যামতে যদি কামবিলাক ফলস্বৰূপে তেওঁলোকে কৰি দেখুৱাব পাৰে, তেতিয়াহ'লে আমি সেই 24ৰ ইলেকশ্যনত হয়তো আমি পুনৰাই তেওঁলোকে ভোট দিম বুলি আশা কৰিছোঁ। আৰু যদি নিদিয়ে তেতিয়া যিখিনি উন্নয়ন হোৱা নাই সেইখিনি উন্নয়ন অহা বৰ্ষত বা অহা ইলেকশ্যনৰ পিছত জনপ্ৰতিনিধিত্ব কৰিব বুলি আশা কৰিছোঁ। অঁ হয়, যদি তেওঁলোকে যদি এইখিনি কাম আমাৰ সম্পূৰ্ণ কামখিনি আমাৰ সমাধান কৰে, তেতিয়াহ'লে আমি হয়তো সেই জনপ্ৰতিনিধিজনক ভোট দিয়াৰ কাৰণে আমি হয়তো দিম বুলি আশা দিব পাৰোঁ। ধন্যবাদ জনাইছোঁ। আৰু মহিলাসকলো মই ইয়াতে থকা দেখিবলৈ পাইছোঁ, গতিকে বাইদেউ স্বাগতম। আত্মসহায়ক গোটৰ কথা চৰকাৰে বাৰে বাৰে কৈ আছে, আত্মসহায়ক গোটত আছেনে? আত্মসহায়ক গোটৰ সুবিধাসমূহ কিছুমান পাইছোঁ, কিছুমান পোৱা নাই কৈ আছে, কিন্তু সিমান এটা দিয়া নাই আমাক সুবিধা। হয়, 24ৰ ইলেকশ্যন আহি আছে, তাৰপিছত দিব বুলি আশাবাদী নে নতুন যেতিয়া সাংসদ এখন? আমিতো আশাবাদী দিব বুলি কৈ আছে যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়াই। এইসকল হৈছে খৰিয়াপাৰা গাঁৱৰ পুৰুষ মহিলা যিসকলে আচলতে ইয়াতে গছৰ ছাঁত বহি পেলাই কিছু আলোচনা বিলোচনা কৰিছে গাঁৱৰে। আৰু এইখন গাঁৱৰে মই আগলৈ যাবৰ কাৰণে চেষ্টা কৰিছোঁ, আগতো যিসকল লোক আমি লগ পাওঁ সেই লোকসকলৰ মনৰ বতৰা আমাৰ এই চাইকেল নহয় টিলিঙা অনুষ্ঠানৰ জৰিয়তে দিবৰ কাৰণে চেষ্টা কৰিছোঁ। আহক, মোৰ সৈতে থাকক, আমি কিছু আগুৱাই যাওঁ।
বাইদেউ কওক কেনেকৈ আছে, সবে লগ হৈ কি কৰি আছে নো ইয়াতে? মিটিং আছে কিবা আত্মসহায়ক গোটৰ মিটিং? আত্মসহায়ক গোটৰ কিবা সুবিধা সুবিধা টকা পইচা আহিছে? সুবিধা মানে এই যে মামাই কিবা বৃক্ষ আন্দোলন, তাৰে অলপ আলোচনা কৰি আছো। বৃক্ষ আন্দোলন বাকী চৰকাৰৰ ফালৰ পৰা সুবিধা পাইছে নে? সুবিধা মানে আমিতো সুবিধা এনেকে পোৱা নাই, আমি ব্যক্তিগতভাৱে গোটবিলাকে বেংকৰ পৰা লোন লৈ মানে কিবা কৰি আছো, চলি আছো। মামাই দিম দিম বুলি কৈ আছে, আজিলৈকে পোৱা নাই আমি। ইলেকশ্যনটো আহি আছে, চৌব্বিছৰ ইলেকশ্যন কিমান আশাবাদী? চৌব্বিছৰ ইলেকশ্যনৰ পিছত নতুন সাংসদ যদি আহে, নতুন সাংসদে আপোনালোকৰ সমস্যাসমূহ সমাধান কৰিব বুলি এখন কি বা কৰে মামা? এখন আমাকতো গোটৰখিনি বহুতখিনি আশা দি থৈ দিছে, এখন কথাটো বা ৰাখে না নাৰাখে চাম। মামাই দিলে এখন ভাল আছিল বস্তুখিনি, এখন টকাই দে না কি বস্তুৱে দে কি দে। বস্তুৰ দামটো জুই চাই হৈছে, বহুত দাম বাঢ়িছে মাজে মাজে। মানুহ চলা টানে হৈছে মানুহ হয় মাজে মাজে। আপুনি যি বজাৰ কৰিব দিয়ে, লিষ্ট এখন দিয়ে নহয় এইখিনি এইখিনি বস্তু লৈ আহিব বুলি, সেই লিষ্টমতে বস্তু আহে নে কমকৈ? নাহে এনেকৈ বস্তু, কেত আহিব? এখন 500 টকা লৈ গ'লে 500 টকাৰ বস্তুখিনি মনাখনে ভৰ্তি নহয়। কাজিয়া হয়নে কেতিয়াবা? মই ইমানখিনি বস্তু আনিব দিছিলোঁ, এইখিনি সেনেকৈ হয় ঘৰত হয়। আৰু আৰু এটা কথা আছিল, মামাই বা শুনিছে নে শুনা নাই আমি গম নাপাওঁ, আমি কিন্তু শুনি পাওঁ মোবাইলত, এই চামুচেদি দিছে, বেলচা দি নিছে, সেনেকৈ এটা গীত আছে। মামাই অলপ ভালকৈ শুনিলে ভাল পাম, ভাল পালোঁ হয় কি। আৰু কিছুমানে যে এই অৰুণোদয় ধৰে ঘৰবিলাক দি আছে, সেই ঘৰবিলাকে যিখিনি মানে যোগ্য মানুহ পোৱাৰ যোগ্য সেইখিনি মানুহ পোৱা নাই, যিখিনি নোপোৱা যোগ্য মানে কিনি বেছি। আৰু অৰুণোদয় টকাটো যিখিনি মানুহ পাব লগা আছিল সেইখিনি মানুহ পোৱা নাই, যিখিনি মানুহ পাব লাগে সেইখিনি মানুহ পাইছে। অসুবিধা যথেষ্ট আছে, অভিযোগ অভিযোগ বহুত আছে। আপোনালোকৰ কিবা অভিযোগ আছে নেকি চৰকাৰৰ? চৰকাৰৰ প্ৰতি অভিযোগ আছে, আমি অৰুণোদয় পোৱা নাই, যিখিনি মানুহ পাব লাগে সেইখিনি নাই। চলি আছো। আৰু বাকী এই ৰাস্তা ঘাট তেনেকুৱা হৈছেনে? ৰাস্তা ঘাট আমাৰ এইখিনি হৈছে, বাকী আছে সমস্যা। ইমান টাইমে আপোনালোকক মই কিছু তথ্য দাঙি ধৰিবৰ কাৰণে চেষ্টা কৰিলোঁ। দুধনৈ সমষ্টিৰ অন্তৰ্গত যি খৰিয়াপাৰা গাঁৱৰ ৰাইজ আছে, যি পুৰুষ মহিলা আছে, সকলোৰে মনৰ বতৰা ললোঁ, তেখেতসকলৰ অভাৱ অভিযোগৰ কথা শুনিলোঁ। একাংশই কৈছে উন্নয়ন কিছু হৈছে, একাংশই কৈছে উন্নয়ন তেনেকৈ যেনেদৰে হ'ব লাগিছিলে হোৱা নাই। বজাৰত যি মূল্যবৃদ্ধি, সেই বজাৰৰ মূল্যবৃদ্ধিৰ কাৰণেও আচলতে একাংশ আচলতে সচেতন, তেখেতসকলে কৈছে মূল্যবৃদ্ধি হ্ৰাস হ'ব লাগে। আৰু 24 যিহেতু নিৰ্বাচন আহি আছে, আৰু 24 নিৰ্বাচনক লৈ তেখেতসকলে আশাবাদী, কাৰণ নতুন সাংসদ আহিব, নতুন চৰকাৰ এখন হ'ব। এতিয়া নতুন চৰকাৰে এইখন বৰ্তমান যি অভাৱ অভিযোগ হৈ আছে, এই অভাৱ অভিযোগখনি নতুন চৰকাৰে সমাধান কৰিব বুলি তেখেতসকলে আশাবাদী। আৰু এইখন গাঁও হৈছে খৰিয়াপাৰা গাঁও দুধনৈ সমষ্টিৰ, মই ইতিমধ্যে উল্লেখ কৰিছোঁ। এইখন গাঁৱত 600ৰো অধিক জনসংখ্যা আছে, 100ৰো অধিক পৰিয়াল আছে, এইসকল অধিকাংশ পৰিয়ালে কিন্তু কৃষিৰ লগত জড়িত। আমাৰ সৈতে থাকিব, পুনৰ এটা নতুন খণ্ডলৈ আমি আগবাঢ়িম। চাইকেল নহয় টিলিঙা অনুষ্ঠানটি চাবলৈ নাপাহৰিব। আজিলৈ ধন্যবাদ জনাইছোঁ, মই দুধনৈৰ পৰা অৰূপ নাথ, নিউজ 18 অসম নৰ্থ ইষ্ট।